নিশ্চয়কৈ গহপুৰৰ মই মিণ্টুঘাট অঞ্চলত উপস্থিত আছোঁ আৰু মোৰ পিছফালে দেখিছে এখনেই মাত্ৰ নাও আৰু সেই নাওখনৰ জৰিয়তে দৈনিক শতাধিক শিক্ষাৰ্থী অহা যোৱা কৰিবলগীয়া হয়। যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট দুৰ্ভোগ ভোগে। নদীৰ সিটোপাৰে প্ৰায় 20ৰো অধিক গাঁও আছে। সতীতে এই মুহূৰ্তত দেখাব নাও এখনেই আৰু সেইখন নাৱতে আশা কৰি থাকিবলগীয়া হয় সকলো শিক্ষাৰ্থীয়ে। আৰু গাঁওবাসীও যথেষ্ট সমস্যাত পৰে বিভিন্ন সময়ত, কাৰণ যাতায়াত ব্যৱস্থা আজিৰ দিনত যথেষ্ট উন্নয়ন হৈছে বুলি কয়, কিন্তু তাৰ পাছতো এনেদৰে আজিৰ দিনতো তেওঁলোকে নাৱত যাত্ৰা অব্যাহত ৰাখিবলগীয়া হয়। নাও এখনেই আৰু নাওখনৰ বাবে অপেক্ষা কৰিব লাগে যাত্ৰী বেছি হ'লে। আৰু ইয়াত যথেষ্ট যিহেতু ঘন জনবসতিপূৰ্ণ এলেকা, 2-3খন ইয়াত নাৱৰ প্ৰয়োজন আছে, কিন্তু এখনেই বৰ্তমান নাও সমস্যা হয়। এইসকল শিক্ষাৰ্থীৰ মোৰ কেমেৰা সহযোগে দেখাই আছে। আৰু খাৰৈ নৈৰ ওপৰত তেনেকুৱা কোনো উন্নত ধৰণৰ দলঙৰ ব্যৱস্থাও নাই, যাৰ বাবে এখন নাৱৰ ওপৰতে যাতায়াত ব্যৱস্থা তেওঁলোকে ভৰসা কৰিবলগীয়া হয় সমূহ শিক্ষাৰ্থী। আৰু এনেদৰে তেওঁলোক দৈনিক যাতায়াত দুৰ্ভোগ ভুগিবলগীয়া হয়। দাদা, নাও এখনেই নেকি আপোনালোকৰ ইয়াত? এখনেই। কেতিয়াবা সমস্যা হয় চাগে এখন হ'লে ন অহা যোৱা ক্ষেত্ৰত? কেতিয়াবা ঘাটততো অহা যোৱা ক্ষেত্ৰত অসুবিধা হ'বই। আৰু এখন দুখন পাৰিলে নাও ইয়াত ব্যৱস্থা কৰিব লাগিছিল নহয়? কৰিব লাগিছিলে। আপুনিয়ে গোটেই নাওখন চোৱা চিতা কৰি? হয় হয়। শিক্ষাৰ্থীসকল দৈনিক এনেদৰে অহা যোৱা কৰিব? হয়। এগৰাকী আছিল ঘাটৈ, তেওঁ কৈছে যে আৰু 2-3খন ইয়াত নাৱৰ ব্যৱস্থা কৰিলে ভাল আছিল, কাৰণ শিক্ষাৰ্থী হওক বা বিভিন্ন ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত যাবলগীয়া হয় এইসকল লোক। আপোনাৰ ওচৰলৈ আহিছোঁ দৈনিক, আপোনালোক স্কুললৈ নাৱতে অহা যোৱা কৰে নেকি দাদা? হয়, নাৱতে অহা যোৱা কৰোঁ। ইয়াতে কিমান শিক্ষাৰ্থীয়ে দৈনিক অহা যোৱা কৰে? কমেও 60-70জনমান আছে চাগে। শিক্ষাৰ্থী আছে ন? মটৰচাইকেল চাইকেল লগত আপোনালোক এনেকৈ অহা যোৱা কৰিব? হয়, এনেকৈ অহা যোৱা কৰোঁ ডেইলি। অসুবিধা হয়? অসুবিধা হয়, অঁ। সময়মতে কেতিয়াবা স্কুল গৈ নাপাওঁ, কলেজ। পানী যেতিয়া বৃদ্ধি পায় তেতিয়া আৰু সমস্যা? কেতিয়াতো বয়, কেতিয়াবা স্কুল এসপ্তাহ দুসপ্তাহৰ কাৰণে বন্ধ হৈ থাকে ক্লাছ। আপুনি ক'ত পঢ়ি আছে? মই চৈদৰা কলেজ। হয়, এইসকল শিক্ষাৰ্থী তেওঁলোকে উচ্চ শিক্ষা গ্ৰহণৰ বাবে গহপুৰৰ যি ঐতিহাসিক চৈদোৱা মহাবিদ্যালয় আছে তালৈ যাবলগীয়া হয়। আৰু তাৰ যাতায়াত তেওঁলোকে এনেদৰে অব্যাহত ৰাখিবলগীয়া হয়। এফালে যিসমূহ দুচকীয়া যান বাহন, এফালে শিক্ষাৰ্থী, আনফালে গাঁৱৰ যিসকল লোক ব্যৱসায় বাণিজ্যৰ বাবে বিভিন্ন প্ৰান্তলৈ যাবলগীয়া হয়। এতিয়া একমাত্ৰ ভৰসা এখন মাত্ৰ নাও, আৰু সেই নাওখনেৰে তেওঁলোকে দৈনিক এতিয়া এনেদৰে যাতায়াত কৰি থাকিবলগীয়া হৈছে। চৰকাৰৰ পক্ষৰ চকু পৰা উচিত, কাৰণ শিক্ষাৰ্থীসকলো অহা যোৱা কৰে। ইয়াত 2-3খনকৈ নাৱৰ প্ৰয়োজন, আৰু যিসমূহ ৰক্ষা কবচ, আচলতে শিক্ষাৰ্থীসকল যিহেতু এই নাৱত যাত্ৰা কৰে বিশাল নৈ, গতিকে লাইফ জেকেট বা ইত্যাদিসমূহ চৰকাৰে প্ৰশাসনে ইয়াত যোগান দিব লাগে, তেতিয়া এইসকল আচলতে শিক্ষাৰ্থী যথেষ্ট সুবিধা হ'ব।